টেঙ্গাখাত বজাৰত চুৰৰ সন্ত্ৰাস নিশা হোটেলত প্ৰৱেশ কৰি নগদ টকা চুৰ কৰাৰ লগতে বহু হাজাৰ টকাৰ মিঠাই নষ্ট টেঙ্গাখাত আৰক্ষী থানাৰ অন্তৰ্গত টেঙ্গাখাত বজাৰত দিনক দিনে বৃদ্ধি পোৱা ব্যস্ততাৰ সুযোগ গ্ৰহণ কৰি বিগত সময়ছোৱাত কেইবাটাও চুৰি কাৰ্য সংঘটিত হোৱাৰ পিছত পুনৰ এখন চাহ মিঠাইৰ দোকানত সংঘটিত হোৱা এটা চুৰিৰ ঘটনাত স্বাভাৱিকতে স্থানীয় দোকানীসকল চিন্তিত হোৱা পৰিলক্ষিত হৈছে এই ক্ষেত্ৰত খবৰ পোৱা অনুসৰি বৃহস্পতিবাৰে নিশা টেঙ্গাখাত বজাৰত থকা নালিয়া হোটেলৰ দৰ্জা ভাঙি চুৰ সোমাই দোকানৰ বাকচত থকা নগদ টকা চুৰ কৰি নিয়াৰ লগতে বহু টকাৰ মূল্যৰ মিঠাই নষ্ট কৰে শুকুৰবাৰে পোৱা দোকানৰ গৰাকী মৌচুমী সোণোৱালে এই ঘটনা প্ৰত্যক্ষ কৰে আৰু টেঙ্গাখাত আৰক্ষী থানাত এই সন্দৰ্ভত এখন এজাহাৰ দাখিল কৰে যে দোকানত ৰজা চজা ভঙা আছে আৰু বস্তুবিলাক মানে ৰসগোল্লা 400 পিচমান আছিলে সেইবোৰ ভাঙি থৈ গৈছে তাৰপৰা খোৱা বস্তুত মানে চানা দালি বনোৱা আছিলে সেইবিলাক বইল কৰা আছিলে মানে আজি ৰাতিপুৱাৰ কাৰণে তাৰপিছত সেইবোৰ কিবা ৰং চং দি থৈ গৈছে আৰু দাইল চাল দিয়া থৈ গৈছে তাৰপিছত মানে ভাঙি কিনে পচা অলপ নিছে মানে দেখা শুনা মানুহে কৰিব কাৰণ মোক মোক মানে ডাইৰেক্ট ক'ব নোৱাৰি মানে কিবা এটা মূলত হয়তো কেতিয়াবা খুব থাকিব পাৰে তাৰপিছত হেৰি সেইটো কাৰণে মানে এইবোৰ কাম কৰিছে এই এজাহাৰৰ ভিত্তিতে টেঙ্গাখাত আৰক্ষীয়ে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি তদন্ত অব্যাহত ৰাখিছে নিউজ টেক্স ৰিপৰ্ট টেঙ্গাখাত লাইভ